সাবস্ক্রাইব কৰক আমাৰ এই চেনেলটো আৰু ভৱিষ্যতৰ ভিডিও নটিফিকেশনৰ বাবে বেল আইকনটো দবাওক। নমস্কাৰ, মই ভাস্কৰ আপোনাক এই পূৰ্বাঞ্চল ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। ভাবি আছিলোঁ বেলেগ এটা ভিডিঅ' দিম বুলি, কিন্তু মনত আহিলে যে যি অসমত হৈ আছে তাৰ পৰা যে আমি যিকোনো এখন ঠাই ফুৰিবলৈ গ'লে লাগিলে যিয়ে নহওক কিয় ফুৰিবলৈ গ'লে কি সাৱধানতা অৱলম্বন কৰিব লাগে, কেনেকৈ আমি সতৰ্ক থাকিব লাগে, লাগিলে যি ঠাই নহওক, আপোনাৰ ঘৰৰ ওচৰৰ হওক দূৰৰ হওক যিয়ে নহওক কিয়। গতিকে আজি ভিডিঅ'টো তাৰ বিষয়ে মই কেইটামান পইণ্ট লিখি আনিছোঁ, সেইখিনি ক'ম। গতিকে আশা কৰিছোঁ ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব যাতে একো আপোনাৰ থাকি নাযায়, আৰু যদি ভাল পায় লাইক এটা কৰিব, শ্বেয়াৰ কৰিব যাতে আপোনাৰ লগত আৰু 10জনে গম পায়। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম কথা হ'ল কমন যিখিনি স্কেম, মানে আমাৰ যি আমাক ঠগ বাজ বুলি ক'ব পাৰি, সেইখিনি কথা আমি সকলোৱে জানো যে বেলেগ বেলেগ ধৰণৰ ঠগা উপায় আছে। মানুহে আমাক ঠগে যিকোনো এখন নতুন ঠাইলৈ গ'লে, সেইখিনিৰ পৰা আপুনি বাচি থাকিব। সেইটো হ'ল প্ৰথম পইণ্ট। ছেকেণ্ড হ'ল আপোনাৰ যি ইমাৰ্জেঞ্চি মানে ইনফো, লাইক আপোনাৰ পুলিচ ষ্টেচন বা সেই ঠাইখনৰ ফায়াৰ ইত্যাদি কৰি যিবোৰ ফোন নম্বৰ বা আপোনাৰ যি এড্ৰেছ ইত্যাদি আপুনি ছেভ কৰি ৰাখিব, লিখি ৰাখিব, যাতে বিপদৰ সময়ত মূৰামূৰিত সময়ত আপুনি যাতে বিচাৰি ফুৰিব নালাগে। নেক্সট হ'ল আপোনাৰ সেই যিখন ঠাইলৈ যাব সেই ঠাইখনৰ গভট আপোনাৰ ইনফো, মানে যিটো ৱেবছাইট, লাগিলে আপুনি যিকোনো ঠাই যাওক, লাগিলে লিবিয়া চিৰিয়া, সেইবিলাক ৱেবছাইটত যদি গভৰ্ণমেণ্ট ৱেবছাইটবিলাকলৈ যদি যায়, তেতিয়া আপুনি সেই ৱেবছাইটবিলাকত দিয়া থাকে যে কি তাত বিপদ আপোনাৰ হ'ব পাৰে। গতিকে আপুনি সেইখন ঠাইলৈ গ'লে ৱেবছাইটটো চালে আপুনি তাত কি মানে হ'ব পৰা বিপদবিলাকৰ পৰা আপুনি গম পাব, মানে আগতীয়াকৈ গম পাই যাব। নেক্সট হ'ল আপোনাৰ যিখিনি ভেলুৱেবলছ, আপোনাৰ যিখিনি বস্তু লগত আপুনি লৈ যাব, সেই বস্তুখিনি আপুনি ভালকৈ লক কৰি থ'ব মানে যাতে কোনেও চুৰ নকৰে, লাগিলে টকাই হওক পইচাই হওক যিয়ে নহওক কিয়। নেক্সট হ'ল এটা ট্ৰেভেল ইঞ্চুৰেঞ্চ কৰিব। চাওক, আমি বহুতে নাজানো যে ক'ৰবাত ফুৰিবলৈ গ'লে ট্ৰেভেল ইঞ্চুৰেঞ্চ কৰিব পৰা যায়। আচলতে ট্ৰেভেল ইঞ্চুৰেঞ্চ এটা এনেকুৱা বস্তু, ক'ৰবাত গ'লে আপোনাৰ এক্সিডেণ্ট হ'ব পাৰে চান্স থাকে, আৰু তাত আপুনি নাজানে যে তাত মেডিকেল বা কিবা ট্ৰিটমেণ্টৰ ক্ষেত্ৰত আপোনাৰ কিমান টকা খৰচ হ'ব। যদি আপুনি ট্ৰেভেল ইঞ্চুৰেঞ্চ কৰে, তেতিয়া আপোনাৰ সেই যি ট্ৰিটমেণ্ট আপোনাৰ ফ্ৰীতে হৈ যাব। আৰু ট্ৰেভেল ইঞ্চুৰেঞ্চত বেছি টকা খৰচ নহয়। আপুনি যদি UK বা মানে লণ্ডন, মানে আপোনাৰ যি ইউনাইটেড কিংডম বা আপোনাৰ যিখন ঠাইলৈ নাযাওক কিয়, আপুনি যদি যায় 1500-1000 ভিতৰতে আপুনি 10-15 দিনৰ যি ইঞ্চুৰেঞ্চ আপুনি কৰিব পাৰিব। নেক্সট হ'ল আপোনাৰ ইমেইল ইয়'ৰ আইটিনেৰী, মানে আপুনি কোন ঠাইলৈ যাব, কি লৈ যাব, আপুনি হোটেলৰ যি বুকিঙৰ টিকেট, লগতে আপোনাৰ যি ফ্লাইটৰ টিকেট, ৰিটাৰ্ণ টিকেট, মানে তাত আপুনি ব্যৱহাৰ হোৱা যিবোৰ টিকেটৰ পৰা ইত্যাদি, আপুনি ক'ত যাব সকলোবোৰ আপোনাৰ ফ্ৰেণ্ড বা আপোনাৰ ঘৰৰ মানুহক ইমেইল কৰি থ'ব, যাতে আপুনি 10 দিনৰ পাছত ফুৰিবলৈ যাব, তেতিয়া 10 দিনৰ বাবে যদি ফুৰিবলৈ যায়, তেতিয়া ছেকেণ্ড ডে আপুনি ক'ত থাকিব ঘৰৰ মানুহে ইমেইলটো চালে গম পাব। আৰু ছেকেণ্ড কথা, আপোনাৰ যদি বেগ ইত্যাদিও যদি আপোনাৰ কেনেবাকৈ চুৰ হয়, তেতিয়া আপুনি টিকেটটো আপোনাৰ পাবলৈ হয়তো দিগদাৰ হ'ব পাৰে। তেতিয়া আপুনি যদি ইমেইলটো আপুনি চেণ্ড আইটেমত যায়, তেতিয়া চেণ্ড আইটেমত গৈ আপুনি সেই টিকেটৰ পৰা আদি কৰি ইত্যাদি আপুনি ডাউনলোড কৰি আকৌ ৰিপ্ৰিণ্ট কৰিব পাৰিব। গতিকে ঘৰৰ মানুহে জনাটো অত্যন্তই দৰকাৰী যে ক'ত গৈ আছে সি, ক'ত আছে ইত্যাদি। নেক্সট হ'ল আপোনাৰ ডোণ্ট শ্বেয়াৰ টু মাছ। আপুনি ক'ত যাব, কি কৰিব, ক'ত আছে, কি কথা সকলোকে নক'ব। আপুনি আপোনাৰ লাগিলে চিনাকিয়ে হওক বা অচিনাকিয়ে হওক, কাকোৱে ইমান ক'বলৈ দৰকাৰ নাই, কাৰণ তেওঁলোকৰ এইটো কাপ অফ টি নহয়। গতিকে আপুনি যি যাব, আপোনাৰ ঘৰৰ মানুহ যি বিশ্বাসী, তেওঁলোকক জনোৱাটো উচিত। বাকী হাইড ইমাৰ্জেঞ্চি কেছ, মানে আপোনাৰ যিকোনো বস্তু চুৰ হৈ যাব পাৰে। চুৰ হৈ গ'লে আপোনাৰে মানে মূৰামূৰি সময়ত ধৰক আপোনাৰ ৱেলেট বা পাৰ্চটো চুৰ হ'ল, তেতিয়া আপোনাৰ টকাৰ লগতে আপোনাৰ ATM ইত্যাদি চুৰ হৈ যাব পাৰে। তেতিয়া আপুনি টকা ক'ত পাব? গতিকে ইমাৰ্জেঞ্চিৰ বাবে আপুনি অলপমান টকা, যিখিনি আপুনি ভাবে যে ৰিটাৰ্ণ বেক টু হোম হ'বলৈ আপোনাৰ দৰকাৰী, সেইখিনি টকা আপুনি লুকুৱাই থ'ব। নেক্সট হ'ল ইউজ ATM ৱাইজলি, মানে চাওক, আমি এইটো ঠাই বিশেষে বেলেগ আপোনাৰ চাওক, বহুত জেগা আছে ATM দৰ্জাৰ ভিতৰত, মানে আপোনাৰ এটা মানে ৰুমৰ ভিতৰত থাকে, আমি যেনেকৈ অসমত ব্যৱহাৰ কৰোঁ, কিন্তু বহুত ঠাইত আছে য'ত ATM অ'পেন হয়, মানে ৰাস্তাৰ কাষতে ডাইৰেক্ট, মানে আপোনাৰ কোনো দৰ্জা চৰ্জা নাই, ডাইৰেক্ট ATMৰ মেচিনটো ৰাস্তালৈ ওলাই থাকে। গতিকে কি হয়, আপুনি ATM যেতিয়া যাব, কোনোবাই আহি আপোনাৰ থাপ মাৰি পইচাটো লৈ যাব পাৰে। গতিকে ৱাইজলি আপুনি ভালকৈ চাই চিতি ATMটো ব্যৱহাৰ কৰিব, আৰু ৰাতি পৰাপক্ষত ATM ব্যৱহাৰ নকৰিব, দিনত ATM ব্যৱহাৰ কৰিব। গতিকে এইটো এটা ইম্পৰ্টেণ্ট কথা। আমাৰ ATM যিকোনো ঠাইতে ATM বা ক্ৰেডিট কাৰ্ড ইউজ কৰি আমি কেছ উইথড্ৰ কৰোঁৱেই, গতিকে ৱাইজলি আপুনি ATM বা কেছ মানে উইথড্ৰ কৰিব। ষ্টপ
বেক পকেট মানে পাছফালৰ পকেটত আমি ৱালেট চলে থ'লে যিকোনো মানে চোৰে মনে মনে ৱালেটটো লৈ যাব পাৰে কিন্তু আপুনি যদি ফ্ৰণ্ট পকেট বা বেলেগ পকেটত থয় তেতিয়া নিবলৈ অসুবিধা হয় সেইবাবে আপুনি বেক পকেটত পইচা নথ'ব বা ৱালেট বা ইম্পৰ্টেণ্ট বস্তু নথ'ব নেক্সট হ'ল ইউজ ফাৰ্ষ্ট এইড কিট মানে আপুনি এটা যি আমিতো বেণ্ডেড বহুতে ৰাখোঁ মানে ৱালেটত বা পাৰ্চত ৰাখোঁ কিন্তু তদুপৰি কিছুমান যি লাগতিয়াল যি ফাৰ্ষ্ট এইড কিট লাগিলে মানে কটা চিঙা জ্বলা ইত্যাদি জ্বলিলে দৰকাৰ হোৱা যি মেডিচিনছ আপুনি লগত লৈ যাব নেক্সট হ'ল ষ্টে ছ'বাৰ মানে চাওক যিকোনো এখন অচিনাকি ঠাইত আপুনি যদি ভালকৈ নাথাকে মদ পানী খাই যদি আপুনি ভাং চাং খাই যদি উদ্ভণ্ডালি কৰে তেতিয়া সেই অঞ্চলৰ লোকেল মানুহে ডেফিনেটলি বেয়া পায় আমাৰ ঠাইখনত যদি কোনোবা এজন মানে বাহিৰা ল'ৰা আহি যদি উৎপাত কৰে মদ খাই যদি ভালকৈ নাথাকে খাব পাৰে মদ খোৱাটো একো বেয়া বা ভাল বুলি নকওঁ যিয়ে নহওক কিন্তু উদ্ভণ্ডালি কৰাটোহে বেয়া গতিকে সেই ঠাইখনত যদি লোকেল ল'ৰা এজনে মদ খাই উদ্ভণ্ডালি কৰা আৰু বাহিৰৰ ল'ৰা এজন আহি পেলাই মদ খাই উদ্ভণ্ডালি কৰা বহুত পাৰ্থক্য গতিকে মদ খাই যদি উদ্ভণ্ডালি কৰে তেতিয়া ডেফিনেটলি সেই মানে সময়খনৰ বাবে এইটো ৰিস্ক ফেক্টৰ আহি পৰে গতিকে ভালকৈ থাকিব যিকোনো ঠাইলৈ যেতিয়া যাব নেক্সট হ'ল এভইড মানে আপোনাৰ হেৰি এৰিয়া চিডাৰ এৰিয়া মানে যিবিলাক ৰিস্ক ফেক্টৰ এৰিয়া বুলি ক'ব পৰা যায় আপোনাৰ আমি এইটো অপেন চিক্ৰেট বুলি ক'লেও বেয়া নহ'ব কাৰ্বি আংলং বহুত মানুহে আগতে কাৰ্বি আংলং বুলি ক'লে ধৰক বা নাগালেণ্ড মণিপুৰ বুলি ক'লে আমি মানে অসমীয়া মানুহখিনিৰ বাবে এটা বহুত ৰিস্কি হয় যেন লাগে ঠিক তেনেদৰে অসমৰ বাহিৰৰ মানুহখিনিও মিছা কথা ক'লেও সঁচা কথা যে অসম বা নৰ্থ ইষ্টলৈ গ'লে অলপ মানে কিবা ৰিস্কি হ'ব নেকি সেই বুলি ভাবে গতিকে আমিও ভাবোঁ গতিকে তেনেকুৱা যদি আপুনি ভাবে যে আপোনাৰ মনত এনেকুৱা এটা আছে যে সেই জেগাডোখৰ গ'লে ৰিস্কি গতিকে আপুনি মানে পৰাপক্ষত চাই চিতি যাব সেইটোৱে বুলি ক'ম আৰু নেক্সট হ'ল আস্ক ইউৰ হোটেল মেনেজাৰ কি আপোনাৰ নিজৰ হোটেল যিখন হোটেলত থাকিবগৈ সেই হোটেলখনত গৈ পেলাই সেই ঠাইখনৰ আপুনি ধৰি লওক শ্বিলং গৈছে বা আপুনি ধৰি লওক কেৰেলা গৈছে কেৰেলা সেই আশে পাশে হোটেলখনৰ আশে পাশে অঞ্চলটোত কি মানে ৰিস্কি এৰিয়া বা ভাল এৰিয়া ছেফ জ'ন আছে সেইবিলাক আপুনি জানি ল'ব তেতিয়া আপুনি গম পাব যে এতিয়া কলকাতাত গ'লেও বহুতো তেনেকুৱা ভিতৰুৱা অঞ্চল আছে য'ত ৰিস্কি বা চোৰ পকেটমাৰ সেইবোৰ বেছি সেইবিলাক অঞ্চলত আপুনি হোটেলৰ মালিকে গম পাব বা হোটেলৰ যি ৰিচিপশ্যন বা ডিপাৰ্টমেণ্ট হোটেলৰ যি মানুহ আছে তেওঁলোকে গম পাব গতিকে তেওঁলোকক সুধি পেলাই মানে সেই ঠাইবিলাক এভইড কৰিব আৰু নাযাব নেক্সট হ'ল পৰাপক্ষত হিট চাইক নকৰিব মানে কাৰো পৰা আপুনি লিফ্ট নিবিচাৰিব যদিহে সেই ঠাইডোখৰ আপোনাৰ সেফটি বা মানে সেফ জোন বুলি আপুনি নাভাবে যদি ৰিস্কি বুলি ভাবে তেতিয়াহ'লে লিফ্ট নিবিচাৰিব লাগিলে 2 টকা বেছিয়ে হওক কাৰ বা টেক্সি বা পাব্লিক কেৰিয়াৰ যি হয় আপুনি সেইটো ইউজ কৰিব গতিকে এইবিলাকে এটা টপিক আৰু নেক্সট ইম্পৰ্টেণ্ট এটা টপিক হ'ল যে আপুনি হোটেলখন বা যিখন ঠাইলৈ গৈছে সেই লোকেশ্যনটো আপুনি ঘৰৰ কাৰোবাৰ বেলেগ মানুহ এজনক হোৱাটছআপত লোকেশ্যনটো শ্বেয়াৰ কৰি থ'ব লাইভ লোকেশ্যনটো নহয় নৰ্মেল লোকেশ্যনটো শ্বেয়াৰ কৰিব এইটো হ'ল 19 নম্বৰ পইণ্ট আৰু লাষ্ট টু 20 নম্বৰ পইণ্টটো এইটোৱে যে যেতিয়া আপুনি বেলেগ এখন ঠাইলৈ যাব তেতিয়া সেই ঠাইখনলৈ যোৱাৰ আগত আপোনাৰ প্ৰত্যেকটো দিনেই হোৱাটছআপত এটা ভাল আহি গ'ল সেইটো হ'ল আপোনাৰ লাইভ লোকেশ্যন আপোনাৰ লাইভ লোকেশ্যনটো মেক্সিমাম 8 ঘণ্টাৰ বাবে শ্বেয়াৰ কৰিব পাৰি আপুনি লাইভ লোকেশ্যনটো ঘৰৰ মানুহজনক শ্বেয়াৰ কৰি থ'ব যাতে মানে আপুনি 8 ঘণ্টালৈ ক'ত গৈছে ঘৰৰ মানুহে চাই থাকিব পাৰে আৰু সেইটো আপোনাৰ 8 ঘণ্টা মূৰে আপুনি ৰিচেণ্ড কৰি থাকিব লাগিব গতিকে এয়ে আছিল আপোনাৰ ছেফটি জোন ছেফটি টিপছ গতিকে আশা কৰিলোঁ ভাল পালে যদি 2-এটা থাকি গৈছে কমেণ্ট কৰিব হয়তো মোৰ মনলৈ নাহিব পাৰে কাৰণ 20টা পইণ্ট উলিওৱা বহুতেই কঠিন হৈ পৰিছিলে মোৰ বাবে অফিচৰ পৰা আহি চিধা মই এইবিলাক ভাবিলোঁ আৰু লিখিলোঁ আৰু এতিয়া মানে শিৱসাগৰ পুখুৰী পাৰত আহি ভিডিঅ'টো বনালোঁ গতিকে আশা কৰিলোঁ ভিডিঅ'টো ভাল পালে যদি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি ছাবস্ক্ৰাইব নাই কৰা ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ